So, bondhu hol, ami sobe jabo ulaisu. Ei jaga tu eri hotel tu eri. Aru sobe ebar bye bye dili gele hol. Aru ami ete log pam amar malik. Eto to. Godike ami dadar ghorte asilu mane etu tekhator homestay hoy. A khub bhal hoy. Ekhator dhuniya. Iyate ahok aru bhal lagil jaga tu poribek boriya. Aru te otate dhuniya ke bonai bela ami khaisu homestay hoy iyate. Mane june ahibo pare na. June ahibo bisare ahibo pare. দাদা কন্টাক্ট নম্বৰটো মই ডেসক্রিপশনত দি দিম আৰু তেখেতক কন্টাক্ট কৰি তে আহিল গুটিখিনি ফেসিলিটি জানাই কৰিব কে কৈ দিয়া গলো বাস হৈ যাব ঠিক আছে দিলছে লাইক থৈ দিও ঠিক আছে থ্যাংক ইউ বাই বাই There's not much to do when all I can is thinking about you not doing well Don't know where you are, cause you're not here. It's been way too long. If I could lay down beside you, I would, I would. When nothing really matters, that's all I wanna do. Bordwan bondhu kol ami sab Meghalaya ghuri ghuri ami eta waterfall sabo aisu aru yate ami waterfall tu apnalok dekham sabo ei tu sa ki hoy Sir, all of you, see the waterfall. If you go, sir. Hey, yeah. Ki dunia, sir. Ki dunia, nazara. Ki dunia, poribek. Ki dunia, environment. Sir, waterfall. Sabo is a bivino tornado to this place. Hoy, aur bahut hi yaad hai photo. It lag to let you look at Sabo or so boy. What the game? Edu waterfall shop. কিমান ধুনীয়া সব কিমান ধুনীয়া এই পানীত বোতল দিয়ে সব বন্ধ করলাম আমি আইসো কিমান ধুনীয়া একটা পরিবেশ হয় খুব ধুনীয়া আমি আরে ফুটবলে আইসো এই ওয়াটারফলটা আমি চালু আমার আছে লগলরা শিলা লাইক আর মানে দেখো চশমা মানে সব ওদিকে এনেকে আমি ইয়াতে ফুরবেলা আইছিল আর সব আমি দেখাম কি এই ওয়াটারফলটো আসলে কেনেকে পড়িছে কেনেকে আইছে সব এই জায়গা দেখা পাইছে আপনাকে ইয়াতে এইটো ওয়াটারফল হয় সব আৰু এইবিলাক মানে ওয়াটারফল এনেকে আমার পানিখিনি সব পানীখিনি এনেকে বটল ইয়ার পর আইছে ইয়ার পর আহি পেলাই এনেকে হয়তো নদী এটা হয় আর নদীটোর পর এনেকে আইছে এইবিলাক চব আমি দেখাম আপোনাক এইবিলাক আপুনি চাব কি পানীখিনি যে নদী হয় আৰু নদীটো এনেকে ধুনীয়াকে নদীটো আহি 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 মানে এইফালে পানীটো আহি আহি নদীটো আহি পেলাই এনেকে এনেকে ধুনীয়াকে গৈছে আৰু যায় এনেকে গৈ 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 ধুনীয়াকে ধুনীয়াকে আহিছে চব ইফালেও আহিছে আৰু আগৰ ফালে দিয়ে নদীটো বৈ বৈ আহি আহি আপোনাৰ পানীটো এইফালে পৰিছে আমি দেখাই দিম বলত পানীটো কেনেকৈ পৰিছে পানীটো এনেকে পানীটো
ধুনিয়া কল মানে কিমান পানী এইটো দেখালো এটা আপোনালোকক চাওক কেইজন বহুত মানুহ আহে টুৰিষ্ট আহে ইয়াতে চাবলৈ আৰু এনেকৈ চাই থাকক আৰু নতুন নতুন ভিডিঅ' আমাক আমি দেখাই দেখিম চাওক বন্ধুসকল এইটো ঝৰ্ণা এটা ৱাটাৰফল আৰু চাওক নিজৰা কেত জেগাত পানী পৰি আছে আপোনাক এটা বেলেগ এংগলৰ পৰা দেখাইছোঁ ইমান ধুনীয়া জংগলে জংগল চাৰিওফালে বন্ধুসকল যদি পৰিৱেশৰ মজা ল'বলৈ আহে আপুনি আহক নৰ্থ ইষ্টলৈ কাৰণ কিয় নৰ্থ ইষ্টত আপুনি ধুনীয়া ধৰণৰ পৰিৱেশ দেখা পাব একদম নেচাৰেল কোনো আৰ্টিফিচিয়েল নহয় আৰু চাওক কিমান ধুনীয়া পৰিৱেশ এইবিলাক পাথৰবিলাক চাওকচোন কেনেকুৱা হয় আৰু খুব ধুনীয়া ধুনীয়া জেগা আছে গতিকে মই ভাবোঁ কি নৰ্থ ইষ্ট যোনটো টুৰিজম হয় আমি ভালকৈ উঠাই তুলিব লাগে আৰু আগত আমি নিব লাগে কাৰণ কিয় এনেকুৱা ধৰণৰ জেগা আমি উপভোগ কৰিব লাগে আৰু চাওক ইমান ধুনীয়া হয় চিনাৰী চাওক কিমান ধুনীয়া চিনাৰী কিমান ধুনীয়া চিনাৰী ইয়াতে ইয়াতে আপুনি যদি আহে আপোনাৰ মাইণ্ডটো কিমান ৰিফ্ৰেছ হ'ব আপুনি চাওক কিমান ধুনীয়া চিনাৰী একদম মেঘে মেঘ চাৰিওফালে মেঘে মেঘ মেঘ ডাৱৰবিলাক উৰি আছে চাওক কিমান ধুনীয়া পৰিৱেশ এইবোৰ জংঘল পাহাৰৰ মাজে মাজে জংঘল চাওক কিমান ধুনীয়া সুন্দৰ পৰিৱেশ এটা চাব পাৰে বন্ধুসকল চাওক প্ৰকৃতি কিমান সৌন্দৰ্যময় হয় আৰু প্ৰকৃতি যাতে সদায় এনেকৈ থাকে তাকে আশা কৰিলোঁ কাৰণ এনেকুৱা ধৰণৰ যোনবিলাক আমি দেখিছোঁ চাওক কিমান ধুনীয়া পৰিৱেশ কিমান ধুনীয়া সুন্দৰ হয় আৰু এই দৃশ্যবোৰ যাতে সদায় আমি এনেকেই দেখা পাই থাকোঁ চাবৰে কিমান ধুনীয়া পৰিৱেশ চাওক এবাৰ চাই লওক চাওক কিমান ধুনীয়া পৰিৱেশ চাওক বন্ধুসকল কিমান ধুনীয়া নাজাৰা হয় চাওক একদম ওপৰত আহিছোঁ আমি আৰু কিমান ধুনীয়া এটা নাজাৰা চাব পাৰে ফগে ফগ চাৰিওফালে ফগে ফগ চাওক পূৰা ফগ একদম ধোঁৱা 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 একো দেখা নাপায় চাওক একো দেখা নাপায় দেখিছে আৰু যিমান ধুনীয়া মলয়া বতাহ দি আছে কিমান ঠাণ্ডা পৰিৱেশ কিয় সুন্দৰ পৰিৱেশ এটা কিমান ধুনীয়া ঠাণ্ডা আপোনালোকে যেতিয়া ইয়াতে আহিব আপোনালোকে এই জেগাটোত আহিব আৰু আহি পেলাই আপোনালোকে কিমান আনন্দ পাব চাওক কিমান ধুনীয়া পৰিৱেশ একদম ঠাণ্ডা ঠাণ্ডা ইয়াতে কেতিয়া আপোনাৰ বতৰ বেয়া কৰে কেতিয়া কি বতৰ হয় কোনো হিচাপে নাই।